নমস্কাৰ জনাইছোঁ আপোনালোক সকলোকে আই জেড টেকনিকেললৈ। ভিউৱাৰ্ছসকল, আজিও আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছোঁ। চ' আপোনালোকে ভিডিঅ'টো ক'তো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট হ'ব। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ ৰবীন্দ্ৰনাথ টেগোৰ ইউনিভাৰ্চিটিত চলি থকা এডমিশ্যনৰ বিষয়ে। ভিউৱাৰ্ছসকল, আপোনালোকে নিশ্চয় জানে বৰ্তমান ৰবীন্দ্ৰনাথ টেগোৰ ইউনিভাৰ্চিটিত এইচ এছ ছেকেণ্ড ইয়াৰ বি এ, বি এছ চি, বি কম, থাৰ্ড এণ্ড ফিফ্থ ছেমিষ্টাৰৰ এডমিশ্যন চলি আছে। চ' আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক দেখুৱাম যে আপোনালোকে কেনেকৈ এডমিশ্যন ল'ব, সম্পূৰ্ণ প্ৰচেছ আজিৰ এই ভিডিঅ'টোত আপোনালোকক দেখুৱাই দিয়াৰ চেষ্টা কৰিম। চ' ভিডিঅ'টো আপোনালোকে ক'তো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক দেখুৱাব বিচাৰিছোঁ আৰ টি ইউৰ ফালৰ পৰা, ৰবীন্দ্ৰনাথ টেগোৰ ইউনিভাৰ্চিটিৰ ফালৰ পৰা এখন নোটিচ জাৰি কৰা হৈছে। এই নোটিচখনত আপোনালোকে আগতে চাই লওক, কেইবাটাও গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন নোটিচখনত দিয়া হৈছে। চ' ভিউৱাৰ্ছসকল, ইয়াত আপোনালোকে দেখিবলৈ পাইছে এখন ৰবীন্দ্ৰনাথ টেগোৰ ইউনিভাৰ্চিটিৰ ফালৰ পৰা দিয়া নোটিচ হয়। ইয়াত আপোনালোকে চাওক, ওপৰত আপোনালোকে দেখিবলৈ পাইছে ৰবীন্দ্ৰনাথ টেগোৰ বিশ্ববিদ্যালয়ৰ নোটিচ, ফাৰ্ষ্ট ছেপ্টেম্বৰ 2020। দি অনলাইন এডমিশ্যন পৰ্টেল ফৰ এডমিশ্যন ইন টু এইচ এছ ছেকেণ্ড ইয়াৰ বি এ, বি এছ চি, বি কম, থাৰ্ড এণ্ড ফিফ্থ ছেমিষ্টাৰ পি জি, এছ এম ইজ, থাৰ্ড ছেমিষ্টাৰ ক্লাছেছ ইজ লাইভ নাও। দি কেণ্ডিডেটছ হেভ টু কীপ দ্য সফ্ট কপিজ অফ দি ফ্লোয়িং ডকুমেণ্ট ৰেডি বিফৰ ফিলিং আপ দ্য অনলাইন এডমিশ্যন ফৰ্ম ইন দ্য ৰবীন্দ্ৰনাথ টেগোৰ ইউনিভাৰ্চিটি ৱেব পৰ্টেল। ইয়াত আপোনালোকে ৱেবছাইটটো দেখিবলৈ পাইছে www.rtuassam.ac.in। নাম্বাৰ ওৱানত আপোনালোকে ফ্ৰেণ্ডছসকল দেখিবলৈ পাইছে স্কেন কপি অফ পাছপোৰ্ট চাইজ লেটেষ্ট ছেল্ফ কালাৰ্ড ফটোগ্ৰাফ আপোনালোকৰ প্ৰয়োজন হ'ব। আপোনালোকৰ স্কেন কৰা একপি আপোনালোকৰ ফটোৰ প্ৰয়োজন হ'ব, কালাৰ ফটোগ্ৰাফৰ আপোনালোকৰ প্ৰয়োজন হ'ব। নাম্বাৰ টুত আপোনালোকে দেখিবলৈ পাইছে স্কেন কপি অফ দি ফ্ৰণ্ট পেজ অফ বেংক পাছবুক অফ দি কেণ্ডিডেট হুৱেৰ একাউণ্ট ডিটেইলছ আৰ ক্লিয়াৰলি ভিজিবল। আপোনালোকৰ বেংক পাছবুকৰ ফ্ৰণ্ট পেজটো লাগিব, য'ত ধুনীয়াকৈ ফ্ৰণ্ট পেজটো আহিব লাগিব ক্লিয়াৰকৈ। নাম্বাৰ থ্ৰীত আপোনালোকে দেখিবলৈ পাইছে স্কেন কপি অফ কেণ্ডিডেট ছিগনেচাৰ। আপোনালোকৰ ছিগনেচাৰটো লাগিব, আপোনালোকে স্কেন কৰি ছিগনেচাৰটো লৈ ল'ব। তাৰপিছত আপোনালোকে নাম্বাৰ ফ'ৰত দেখিবলৈ পাইছে স্কেন কপি অফ আধাৰ কাৰ্ড, ভোটাৰ আই ডি, বাৰ্থ চাৰ্টিফিকেট অফ দি কেণ্ডিডেট। আপোনালোকৰ যিকোনো এখন ডকুমেণ্ট হ'লে হৈ যাব, আধাৰ কাৰ্ড দিব পাৰে বা আপোনালোকে ভোটাৰ আই ডি বা আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেট আপোনালোকে দিব পাৰে, স্কেন কৰি আপোনালোকে ৰাখি ল'ব লগতে। তাৰপিছত আপোনালোকে দেখিবলৈ পাইছে ৰিনুৱেল এডমিশ্যন কোড 12345। এইটো আপোনালোকে ক'ত ইউজ কৰিব লাগে মই আপোনালোকক নেক্সটত ভিডিঅ'ত দেখুৱাই দি আছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক। তাৰপিছত আপোনালোকে চাওক লাষ্ট ডেট অফ দি অনলাইন এডমিশ্যন ফিফ্থ ছেপ্টেম্বৰ 2020। অনলাইন এডমিশ্যনৰ লাষ্ট ডেট হয় ফিফ্থ ছেপ্টেম্বৰ 2020। ফিফ্থ ছেপ্টেম্বৰৰ আগতে আপোনালোকে অনলাইন ফৰ্ম ফিল আপ আপোনালোকে কৰিব লাগিব, এডমিশ্যন আপোনালোকে ল'ব লাগিব। ফ্ৰেণ্ডছসকল, এতিয়া মই আপোনালোকক ষ্টেপ বাই ষ্টেপ এডমিশ্যন প্ৰচেছ মই আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। তো আপোনালোকে কি কৰিব লাগিব, আপোনালোকে আপোনালোকৰ মোবাইলত থকা ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব, বা যদি আপোনালোকে লেপটপত আপোনালোকে কৰিব বিচাৰিছে তেন্তে আপোনালোকে আপোনালোকৰ লেপটপত গৈ ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব। ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰাৰ পিছত ফ্ৰেণ্ডছসকল আপোনালোকে চাৰ্চ বাৰত টাইপ কৰি দিব rtuassam.ac.in। তাৰপিছত আপোনালোকে ৱেবছাইটটো খোলাৰ পিছত আপোনালোকে অনলাইনত ক্লিক কৰি দিব। অনলাইনত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে এপ্লাই অনলাইন অৰ ৰেনুৱেল এডমিশ্যন। চ' আপোনালোকে ৰেনুৱেল এডমিশ্যনত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকে নিউ এনৰোলমেণ্টত ক্লিক কৰিব লাগিব, নতুনকৈ আপোনালোকে এনৰোলমেণ্ট হ'ব লাগিব। নিউ এনৰোলমেণ্টত ক্লিক কৰাৰ পিছত আপোনালোকৰ ক্লাছ ছিলেক্ট কৰিব লাগিব। যদি আপোনালোকে এইচ এছ ছেকেণ্ড ইয়াৰত আপোনালোকে এডমিশ্যন ল'ব বিচাৰিছে তেন্তে আপোনালোকে এইচ এছ ছেকেণ্ড ইয়াৰত ক্লিক কৰিব। আৰু যদি আপোনালোকে ছেকেণ্ড ছেমৰ পৰা আপোনালোকে থাৰ্ড ছেমত এডমিশ্যন ল'ব বিচাৰিছে আপোনালোকে টি ডি চি ছেকেণ্ড ইয়াৰ ছিলেক্ট কৰিব। আৰু যদি আপোনালোকে ফ'ৰ্থ ছেমৰ পৰা আপোনালোকে ফিফ্থ ছেমত এডমিশ্যন ল'ব বিচাৰিছে তেন্তে আপোনালোকে টি ডি চি থাৰ্ড ইয়াৰ ছিলেক্ট কৰিব। তাৰপিছত আপোনালোকে কি কৰিব লাগিব, আপোনালোকৰ ষ্ট্ৰীমটো আপোনালোকে ছিলেক্ট কৰি ল'ব, আৰ্টস, কমাৰ্চ নে ছায়েন্স আপোনালোকে ষ্ট্ৰীমটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে ষ্টুডেণ্ট নেমটো আপোনালোকে ইয়াত বহুৱাই ল'ব, আপোনালোকৰ যোনটো নেম হয় আপোনালোকে ইয়াত বহুৱাই ল'ব। তাৰপিছত আপোনালোকৰ ফোন নম্বৰটো এণ্টাৰ কৰি ল'ব, আপোনালোকৰ মোবাইল নম্বৰটো আপোনালোকে এণ্টাৰ কৰি ল'ব। তাৰপিছত যদি আপোনালোকৰ ইমেইল আই ডি আছে তেন্তে আপোনালোকৰ ইমেইল এড্ৰেছটো আপোনালোকে ইয়াত টাইপ কৰি ল'ব, আপোনালোকৰ ইমেইল আই ডিটো ইয়াত বহুৱাই ল'ব। তাৰপিছত আপোনালোকৰ এড্ৰেছটো আপোনালোকে ইয়াত ধুনীয়াকৈ বহুৱাই ল'ব, আপোনালোকৰ যোনটো এড্ৰেছ হয় আপোনালোকে ইয়াত এড্ৰেছটো টাইপ কৰি ল'ব। তাৰপিছত আপোনালোকে এটা পাছৱৰ্ড আপোনালোকে টাইপ কৰি ল'ব, পাছৱৰ্ড আপোনালোকে এটা বনাই ল'ব, যোনটো পাছৱৰ্ড আপোনালোকে নেক্সটত লগইনৰ সময়ত আপোনালোকৰ প্ৰয়োজন হ'ব। চ' আপোনালোকে পাছৱৰ্ড এটা বনাই ল'ব, যেনেকৈ আপোনালোকৰ মনত থাকে আপোনালোকে এটা পাছৱৰ্ড ছেট কৰি ল'ব। তাৰপিছত আপোনালোকে ইয়াত দেখিবলৈ পাইছে ৰিনুৱেল এডমিশ্যন কোড। চ' আপোনালোকে ইয়াত মই আপোনালোকক আগতে যোনটো কোড দেখুৱাইছিলোঁ এই কোডটো আপোনালোকে বহুৱাই দিব। ইয়াত ৰিনুৱেল এডমিশ্যন কোডটো যিটো কলেজৰ ফালৰ পৰা দিয়া হৈছে এই কোডটো আপোনালোকে ইয়াত বহুৱাই দিব।
কোডটো বহোৱাৰ পিছত ভিউৱাৰ্ছসকল আপোনালোকে ৰেজিষ্টাৰত ক্লিক কৰি দিব। ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছত আপোনালোকৰ ৰেজিষ্টাৰ হৈ যাব, ৰেজিষ্ট্ৰেশ্যন আপোনালোকৰ হৈ যাব। তাৰপিছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন ফৰ্ম আহি যাব। আপোনালোকে ইয়াত ষ্টুডেণ্টে মোক সকলোখিনি আপোনালোকে দেখিবলৈ পাইছে। তাৰপিছত আপোনালোকৰ ডেট অফ বাৰ্থটো আপোনালোকে ভৰাব লাগিব, ডি অ' বি। তাৰপিছত জেণ্ডাৰটো আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত ৰিলিজনটো আপোনালোকে ছিলেক্ট কৰি ল'ব ইয়াৰ পৰা। তাৰপিছত কাষ্ট আপোনালোকে ছিলেক্ট কৰিব লাগিব। তাৰপিছত আপোনালোকৰ ফাদাৰ নেম, আপোনালোকৰ ফাদাৰ নেমটো আপোনালোকে ইয়াত লিখি ল'ব। তাৰপিছত ফাদাৰ ফোন নম্বৰ, গাৰ্জেণ্টৰ ফোন নম্বৰ আপোনালোকৰ এটা লাগিব। চ' আপোনালোকে ইয়াত আপোনালোকৰ দেউতাকৰ মোবাইল নম্বৰটো ইয়াত দি দিব। তাৰপিছত মাদাৰ নেম, আপোনালোকৰ মাকৰ নামটো ইয়াত আপোনালোকে ভৰাব লাগিব। তাৰপিছত ইয়াৰ বেংক একাউণ্ট নাম্বাৰ, আপোনালোকৰ বেংক একাউণ্টৰ নাম্বাৰটো আপোনালোকে দিব লাগিব। তাৰপিছত বেংক নেম আপোনালোকে দিব লাগিব, ব্ৰাঞ্চ নেম আপোনালোকে ইয়াত ভৰাব লাগিব। তাৰপিছত আপোনালোকৰ বেংকৰ IFSC কোডটো আপোনালোকে ইয়াত ভৰাব লাগিব। একাউণ্ট নাম্বাৰটো আপোনালোকৰ এইকাৰণে লোৱা হৈছে যে আপোনালোকে নেক্সটত আপোনালোকৰ বুকছৰ টকাখিনি যাতে আপোনালোকে ইজি হিচাপত আপোনালোকে পাই যায়। চ' আপোনালোকৰ এইটো বেংকৰ ডিটেইলছখিনি আপোনালোকৰ লোৱা হৈছে। তাৰপিছত ভিউৱাৰ্ছসকল, আপোনালোকে ইয়াত ইউনিক ID আপোনালোকে ভৰাব লাগিব। আপোনালোকে যোনটো ইউনিক ID জেনেৰেট কৰিছিল সেই ইউনিক ID আপোনালোকে ইয়াত বহুৱাই দিব। তাৰপিছত ডমিচাইল ষ্টেট আপোনালোকে এছাম দেখিবলৈ পাইছে, ছেভ এণ্ড নেক্সটত আপোনালোকে ক্লিক কৰি দিব। তাৰপিছত ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে পাছপোৰ্ট ফটো, আপোনালোকৰ ফটো একপিৰ প্ৰয়োজন হ'ব। চ' চুজ ফাইলত কৰি মই ফটোটো ইয়াত বহুৱাই দিছোঁ। তাৰপিছত আপোনালোকৰ ছিগনেচাৰৰ প্ৰয়োজন হ'ব। আপোনালোকৰ ইয়াত আপোনালোকে চুজ ফাইল কৰি আপোনালোকৰ ছিগনেচাৰটো ইয়াত আপোনালোকে বহুৱাই ল'ব। যোনটো আপোনালোকে ছিগনেচাৰ আগতে স্কেন কৰি ৰাখিছিল সেই ছিগনেচাৰটো আপোনালোকে ইয়াত বহুৱাই ল'ব। তাৰপিছত আপোনালোকে ছেভ এণ্ড নেক্সটত আপোনালোকে ক্লিক কৰিব। ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে ক্লাছ ৰোল নম্বৰ, GU ৰোল নম্বৰ, গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰোল নম্বৰ আপোনালোকে ইয়াত বহুৱাব লাগিব। তাৰপিছত GU ৰেজিষ্ট্ৰেশ্যন নম্বৰ, গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ আপোনালোকে ইয়াত বহুৱাব লাগিব। তাৰপিছত আপোনালোকে টাইপ ছিলেক্ট কৰি ল'ব, মেজৰ অৰ জেনেৰেল। যদি আপোনালোকৰ মেজৰ থাকে আপোনালোকে মেজৰত ক্লিক কৰিব, আৰু যদি আপোনালোকৰ জেনেৰেল থাকে তেন্তে আপোনালোকে জেনেৰেলত আপোনালোকে ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ সকলোখিনি ছাবজেক্ট ইয়াত আহি যাব, চাৰিখন ছাবজেক্ট ইয়াত আপোনালোকে দেখিবলৈ পাইছে। ছেভ এণ্ড নেক্সটত আকৌ ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে ডমিচাইল ষ্টেট চাৰ্টিফিকেট, আপোনালোকৰ ভোটাৰ ID, পেন কাৰ্ড অৰ আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেট আপোনালোকে ইয়াত চুজ ফাইল কৰি আপোনালোকে আপলোড কৰি ল'ব। তাৰপিছত আপোনালোকে চেক অৰ পাছবুক ফ্ৰণ্ট পেজ, আপোনালোকৰ পাছবুকৰ ফ্ৰণ্ট পেজটো আপোনালোকে আকৌ আপলোড কৰিব লাগিব। আপোনালোকৰ পাছবুকখন আপলোড হোৱাৰ পিছত ইয়াত আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ আহি যাব। আপোনালোকৰ ৰোল নম্বৰ, এপ্লিকেশ্যন নম্বৰ সকলোখিনি আপোনালোকে ইয়াত দেখিবলৈ পাব। আপোনালোকৰ সকলোখিনি ডিটেইলছ ইয়াত আপোনালোকৰ আহি যাব। চ' আপোনালোকে ইয়াত আপোনালোকৰ সকলোখিনি ডিটেইলছ আপোনালোকে চাই ল'ব। যদি আপোনালোকৰ সকলোখিনি কাৰেক্ট আছে আপোনালোকে ফাইনেল ছাবমিট আপোনালোকে মাৰিব লাগিব। যদি আপোনালোকৰ কিবা কাৰেকশ্যন কৰিব লগা থাকে আপোনালোকে ইয়াত এতিয়া কাৰেকশ্যন কৰিব পাৰে। চ' ফ্ৰেণ্ডছসকল, মই ইয়াত ফাইনেল ছাবমিট মাৰি দিছোঁ। আপোনালোকে ফাইনেল ছাবমিটত আপোনালোকে ক্লিক কৰি দিব। আপোনালোকৰ সকলোখিনি ডিটেইলছ আপোনালোকে এবাৰ চাই ল'ব। আপোনালোকৰ সকলোখিনি ডিটেইলছ আপোনালোকে চোৱাৰ পিছত আপোনালোকে ইয়াত ফাইনেল ছাবমিট দেখিবলৈ পাইছে। আপোনালোকে ফাইনেল ছাবমিটত চিম্পলি হিচাপত ক্লিক কৰি দিব। চ' ফাইনেল ছাবমিটত আপোনালোকে ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে ৰবীন্দ্ৰনাথ টেগোৰ ইউনিভাৰ্চিটি, আপোনালোকৰ ৰিচিপ্টখন ইয়াত আহি যাব। চ' ফ্ৰেণ্ডছসকল, ইয়াৰ পৰা আপোনালোকৰ ৰিচিপ্টখন আপোনালোকে ডাউনলোড কৰি আপোনালোকে প্ৰিণ্ট আউট কৰাব পাৰিব। আপোনালোকৰ ৰিচিপ্টখন আপোনালোকে প্ৰিণ্ট আউট কৰাই ল'ব। প্ৰিণ্ট আউট কৰাৰ পিছত ফ্ৰেণ্ডছসকল, যেতিয়া কলেজৰ ফালৰ পৰা ইনফৰ্ম কৰা হ'ব আপোনালোকে এই ৰিচিপ্টখন আপোনালোকে কলেজত নি জমা দিব লাগিব। চ' আপোনালোকে এইখন প্ৰিণ্ট আউট কৰাই আপোনালোকৰ ঘৰত আপোনালোকে ৰাখিব লাগিব। চ' ফ্ৰেণ্ডছসকল, আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰ্মেশ্যন লৈ আহিছিলোঁ। আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পালে আপোনালোকে কেনেকৈ আপোনালোকে ফৰ্মখন আপোনালোকে কেনেকৈ আপোনালোকে এডমিশ্যন ল'ব। ষ্টেপ বাই ষ্টেপ মই আপোনালোকক দেখুৱাই দিছোঁ। চ' আপোনালোকে এনেকৈ ষ্টেপ বাই ষ্টেপ আপোনালোকে ফ'ল' কৰি আপোনালোকে এডমিশ্যন ল'ব পাৰে। চ' ফ্ৰেণ্ডছসকল, আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰ্মেশ্যন লৈ আহিছিলোঁ। আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকৰ নিশ্চয় ভাল লাগিছে। যদি আজিৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰিব, আৰু ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। যদি আপোনালোকৰ এইটো ভিডিঅ'ৰ লগত জড়িত কিবা জানিবলগীয়া থাকে তেন্তে আপোনালোকে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাব পাৰে। আৰু যদি আপোনালোকে এতিয়ালৈকে আইজেড টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, যাতে ফ্ৰেণ্ডছসকল মই যেতিয়া ইউটিউব চেনেলত নতুন নতুন আপডেটেড ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহোঁ আপোনালোকে ভিডিঅ'বিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত নটিফিকেশ্যন যায়। চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো ফ্ৰেণ্ডছসকল, আজিলৈ আহিছোঁ। নমস্কাৰ, জয় অসম, বাই বাই, টেক কেয়াৰ গাইজ।